উফ, 1 লাখ 1 লাখ ইউটিউবৰ পৰিয়াল! উফ, কি বুলি আপোনালোকক ধন্যবাদ জনাওঁ! মই মানে বুজি পোৱা নাই গাইজ, মোৰ চেনেলটোত মোৰ সপোনটো ফুলফিল হৈ গ'ল, যিটোক লৈ মই ইমান কষ্ট কৰি আছিলোঁ আজি 4-5 বছৰ ধৰি, যিটোক লৈ মই দিন ৰাত পানী কৰি কাম কৰিছিলোঁ গাইজ, আৰু সেই সপোনটো মোৰ আজি ফুলফিল হৈ গ'ল। সেয়া আপোনালোকৰ পচিবলৰ কাৰণে, মোৰ পৰিয়ালৰ কাৰণে, আৰু মোক যোনে ছাপৰ্ট কৰে সেই ছাপৰ্ট ছিষ্টেমৰ কাৰণে মই আজি এই পৰ্যায়খিনি পালোঁ। আৰু এই মোমেণ্টটো মই কেনেকৈ চেলিব্ৰেট কৰিছিলোঁ আপোনালোকৰ কাৰণে, এই ভ্লগটো কেনেকৈ 100K হৈছিল মোৰ চেনেলটোত, সেইটো আপোনালোকক দেখাম এতিয়া। কেনেকৈ মই এই মোমেণ্টটো এনজয় কৰিছিলোঁ আপোনালোকে চাই লওক, আৰু 100K-ত মই কি কি কৰিলোঁ 1 লাখ ছাবস্ক্রাইবার হতে, মই কি কি করলো আপনাদের এবার ভিডিওটো চাই লোক, তারপর বাকি কথা কই আসো। আর মই ভ্লগ বনাম গাইজ, যে জিরোর পর 100 মূর কেন হল, কেন কি করে মই আরম্ভ করেছিল, কেন স্ট্রাগল করেছিল, আর কেন 1 লাখ হল, আর আপনাদেরও যদি খুলিম বলে ভাবি আছে কেন কি করব লাগবে চ্যানেল এটা সাকসেস করবর কারণে, সকলবর কম, আপনাদের ভিডিওটো শেষলৈকে চাই থাকক। এতিয়া ব্লগ আর দেরি নকরো, 100K কেন হয়েছিল চাই লোক এবার। সো গাইজ, এতিয়া কাউন্টডাউন স্টার্ট, 100K হবর কারণে আর বেশি নাই, মাত্র এটা লাগে গাইজ, এটা নাই, 99999 বহুত বেছি ভাল লাগি আছে, থ্যাংক ইউ সো মাছ, থ্যাংক ইউ সো মাছ গাইজ, আপোনালোকৰ মৰম আশীৰ্বাদত আজি 100K ছাবস্ক্রাইবার, আমি 1 লাখ পৰিয়াল হলো। একদম বহুত বেছি আপোনালোকৰ মৰম আশীৰ্বাদৰ কাৰণে সাকসেস হৈছে, একদম ইমোশনেল, 1 লাখ আৰু কোনোবাই কৰিয়ে আছে, 1 লাখ দুটা হল, আৰু কি বুলি কওঁ আৰু মানে বুজাব নোৱাৰি আৰু। আৰু এতিয়া কেক কাটিং কৰোঁ আৰু, অ এদাই এটা কেক আনিছিল, ছাৰপ্ৰাইজ দিছে মোক, তো কেকটো কাটো বলক। সো গাইজ, এতিয়া কেক কাটিব ৰেডি, গোটেইবিলাক একদম, আৰু বাইকী বিয়া খাই আহিছে সেইকাৰণে পাটৰ কাপোৰত দেখা পাইছে গাইজ, 100K স্পেচিয়েল নহয়, হেপি 100K আৰু আব্বা মোৰ সদায় সাহস আৰু সদায় ছাপৰ্টাৰ, তাৰপিছতে ভাইজান, ভাইজানে সদায় মোক শুদ্ধ ৰাস্তা দেখাই দিয়ে, শুদ্ধ বাট দেখাই দিয়ে, তাৰপিছত ভিন্টি আহে এজ এ ডাঙৰ ভাইজান হিচাপে, ভাই ভিন্টিও মোৰ ৰেছপনচিবিলিটি উঠায়, আৰু তাৰপিছতে মোৰ ভাইটি মোতকৈ সৰু, আৰু তাৰপিছত আৰু লাষ্টত মই, আৰু আপোনালোকৰ কাৰণে আৰু আপোনালোকৰ কাৰণেও এটা ডাঙৰকে পিচ। আৰু এটা কথা গাইজ, আজি বাবুৰ বাৰ্থডে, মানে কালি 22 তাৰিখ, আজি 21 তাৰিখে মোৰ 100K হৈ আছে, আৰু 22 তাৰিখে বাবুৰ বাৰ্থডে, বেছি টাইম নাই আৰু বাৰ্থডে হ'ব, তো হেপি বাৰ্থডে বাবু। আম্মা আজি কি বনাই আছা, কিবা স্পেচিয়েল যেন পাইছো, স্পেচিয়েল মানে আজি এটা 100K হল নহয়, সেইকাৰণে দুধ পুলি পিঠা বনাইছো। ৱাও, কি মজা, চাওক গাইজ, দুধ পুলি পিঠা গাখীৰতে, এইটো এই নাৰিকল দি পেলাই এনেকে বনাইছো, চাওক গাইজ, কাৰণ মোৰ এটা ইচ্ছা আছিল, মই ভাবি থৈ দিছিলো যে 100K ছাবস্ক্রাইবাৰ হলে মই মানে এডাল গছপুলি ৰুম ঘৰত, আৰু মূল্যৱান গছপুলি ৰুম, আৰু যিডালৰ পৰা মানে ছাঁ দিব আৰু, তো সেইটোৰ কাৰণে আমাৰ ঘৰৰ ওচৰতে থকা এখন নাৰ্চাৰী হয়, ইয়াতে নাৰ্চাৰী এখনত আহি গ'লোঁ, আৰু ইয়াতে বহুত কিবা কিবি মূল্যৱান গছ গছ আছে, আৰু কৃষ্ণচূড়া আৰু বকুল ল'লোঁ। অ খুৰা, এই দুডাল দিছে ন, অঁ
ঠিক আছে মই এডাল ললু বকুল আৰু এডাল ললু কৃষ্ণচূড়া এই দুডাল মই এটা ঘৰত ৰুই দিম তো এতিয়া ঘৰৰ গার্ডেনখনত আহি পালো আৰু ইয়াতে মই গছপুলি দুটা ৰুই দিম আৰু নিজে কৰিম সব বাবুই কৈছিল যে মই হেল্প কৰি দিও কিন্তু নাই নিজে আজি মই নিজে কৰিব লাগিব গাইস দেখিছে গাইস গালিয়া সোৱালি হোৱাৰ এটো এটা এডভান্টেজ যে সব কৰিব পাৰো কদলু পাৰিছো মই আৰু এইখনক আমি কদল বুলি কওঁ আপোনালোকে কি বুলি কয় কমেণ্ট কৰিব কিছুমানে কোৰ বুলিও কয় লিখিতত কোৰ থাকে গছপুলিটো ৰুৱা হৈ গ'ল আৰু এতিয়া মই সেই কামটো কৰিবলৈ গৈ আছোঁ যিটো কাম মই মোৰ প্ৰত্যেকটো শুভ ক্ষণতে মই কৰোঁ মোৰ বাৰ্থডে হওক বা মোৰ যিকোনো কিবা ভাল খবৰ আহক তেতিয়াই মই এই কামটো কৰোঁ কিছুমান এনেকুৱা ব্যক্তি থাকে যিখিনি ব্যক্তিয়ে মানে খাবৰ কাৰণে এসাঁজ খাবৰ কাৰণে তেওঁলোকে ভাবিব লাগে এটা কাপোৰ পিন্ধিবৰ কাৰণে তেওঁলোকে ভাবিব লগাত পৰে তেওঁ মানে আৰ্থিকভাৱে তেওঁলোক বহুত উইক তো তেওঁলোকক মই কিছু যিখিনি মই পাৰোঁ মোৰ সম্বলেদি মই তেওঁলোকক অলপ কিবা দিবলৈ আজি গৈ আছোঁ আৰু আপোনালোকে নাভাবিব যে এইটো এটা শ্ব' অফৰ ভিডিঅ' আগতেও কৈছোঁ এইটো হৈছে এটা ইনস্পিৰেশ্যন বুলি আপোনালোকে ভাবি লওক এটা মটিভেট কৰা এটা মটিভেশ্যনেল ভিডিঅ' বুলি আপোনালোকে ভাবি লওক যে মোৰ এই ভিডিঅ'টো চাই যাতে আৰু দুজনী আগবাঢ়ি আহে যাতে এনেকুৱা কাম কৰিবলৈ মই সেইটোৰ কাৰণে এই বস্তুটো কৰি পেলাই মই ভিডিঅ' কৰিছোঁ মিঠাই দোকানত যাওঁ কিবাকিবি লৈ ল'ম আৰু মই কেনেকৈ কি ক'ত কি কৰি দিওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে ইয়াতে মিঠাই কিনি ল'লোঁ এতিয়া কিবাকিবি মিঠাই চামোচা ভুজিয়া বিস্কিট এনেকৈ কিনি আনিলোঁ এইখিনি নিদি পিপল কিছুমান থাকে তো মই দি দিম গুৱাহাটীত বহুত চালোঁ বাৰু ইমান বহুত জেগা ঘূৰিলোঁ ইমান বেছি নাছিলে যিটো আহি আহি ইছলামপুৰৰ এইখিনিতে পালোঁ তো যিখিনি মোৰ সম্বলেদি পাৰিছোঁ সেইখিনি মই তেওঁলোকক দি দিওঁ আজি 100K এইখিনি কৰিছোঁ 200,000 আৰু অলপ বেছি কৰিম 300,000 আৰু অলপ বেছি কৰিম এনেকৈ আপোনালোকে আশীৰ্বাদ কৰি যাব যিখিনি পাৰোঁ মোৰ সম্বলেদি কৰিছোঁ আৰু তো এতিয়া এইখিনি তেওঁলোকক মই ভগাই দি দিওঁ আৰু নেক্সট আৰু গাইজ এই কামটো কৰাৰ পিছত তেওঁলোকে মোক ইমান ধুনীয়াকৈ দোৱা কৰিছে গাইজ ইমান ভাল লাগিছে কি ক'ম গাইজ এবাৰ কৰি চাওকচোন কিমান বেছি মনটোত ভাল লাগে নিজকে কিবা এটা হিৰো ফিল হয় মানে ইমানেই বেছি বাবু হেপি বাৰ্থডে পৰ্বৰী কম্পিউটাৰত কি গান শুনি আছা আৰু এতিয়া পৰিয়ালৰ লগত এসাঁজ হ'ব হাঁহে মাহে পূৰা গাইজ আৰু আমাৰ ইয়াৰ নতুন বজনীও আহিছে তো আমি চবে মিলি এসাঁজ খাম আৰু আজি বঢ়িয়াকে আৰু ৰ'ব ৰ'ব আপোনালোকৰ কাৰণেও আছে গাইজ মই এটা মিট আপ ৰাখিম বুলি ভাবিছোঁ আপোনালোকক কৈছিলোঁ আপোনালোকে কোনে কোনে লগ কৰিব বিচাৰে কোনে কোনে আহিব বিচাৰে আহিব মই এটা জাগা এটা দিম ইনষ্টাগ্ৰামত আপোনালোকে ফ'ল' কৰিব আমি ইনষ্টাগ্ৰামত কথা পাতিম গ্ৰুপ এটা বনাই লৈ বঢ়িয়াকৈ ক'ত লগ কৰিলে ভাল হ'ব ক'ত 100K হ'লে মই আপোনালোকক লগ কৰিম বুলি কৈছিলোঁ কাৰণ মোৰো মন যায় ন আপোনালোকৰ যেনেকৈ মন যায় মোক লগ কৰিবলৈ তো মোৰো আপোনালোকক লগ কৰিবলৈ মন যায় ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰি থাকে মোৰ ভিডিঅ'বোৰ চাই থাকে মোৰো মন যায় আপোনালোক বা ক'ত থাকে আপোনালোক বা কেনেকুৱা তো আপোনালোকৰ লগত দুআষাৰ কথা পাতিবলৈ মোৰো মন যায় তো আপোনালোকে আহিব মই মিট আপ লোকেশ্যন এটা পাতিম বঢ়িয়াকৈ আৰু তাতে বেলেগ ইউটিউবাৰো থাকিব কোনোবা আমি কথা পাতিছোঁ আহিব আপোনালোকে আমি চবে মিলি আপোনালোকে যদি ভিডিঅ' চিডিঅ' বনাই ভিডিঅ' বনাব পাৰিব বঢ়িয়াকৈ আৰু আমি বঢ়িয়াকৈ মিলি ৰিলচ বনাম মোৰ ইনষ্টাগ্ৰামৰ কাৰণে এটা খুব বেছি ভাল লাগিব কেক কাটিম আৰু কিবাকিবি হ'ব আৰু যোনে যি জানে কোনোবাই যদি গান গাব জানে গান গাব দিম নাচিব জানে নাচিব দিম এনেই আৰু সৰুকৈ ক'ৰবাত অপেন জাগা এটা লৈ পেলাই চিম্পলকৈ এটা গেট টুগেডাৰ কৰিম আৰু 0-100 কেনেকৈ হৈছিল মই নেক্সট ভ্লগ এটা আনিম আপোনালোকে চাব আৰু যদি আপোনালোকে চেনেল খুলিম বুলি ভাবি আছে কি কৰিব লাগিব গ্ৰ' কৰিবৰ কাৰণে তো সেই সকলোবিলাক মই এটা ধুনীয়াকৈ ভ্লগ বনাম কেনেকৈ ষ্ট্ৰাগল কৰিছিলোঁ চব দেখাম আৰু আকৌ এবাৰ ধন্যবাদ বহুত বেছি একদম অন্তৰৰ পৰা গাইজ বহুত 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 বেছি থেংক ইউ চ' মাছ ফৰ 100K ছাবস্ক্ৰাইবাৰ আৰু পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিত আজিলৈকে সামৰিছোঁ বাই বাই